আসলে আপোনালোকৰ জৰিয়তে আগন্তুক ৰঙালী বিহুৰ তথা অসমীয়া নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো শ্ৰোতা দৰ্শককে। আমাৰ অহা 14 এপ্ৰিলৰ পৰা অনুষ্ঠানবিলাক আছে। প্ৰথম দিনাখন আমি আজাৰাত অনুষ্ঠান পৰিৱেশন কৰিম, তাৰপিছতে ক্ৰমাগতভাৱে আমি অনুষ্ঠানবিলাক আগবঢ়াই নিম। আৰু খুব সুন্দৰকৈ আমি গোটেই অনুশীলন চলাই আছোঁ যোৱা এসপ্তাহ দিনযোৰা। আৰু বিকশিত আৰু মই এইবাৰ পুনৰবাৰ যোৱা বছৰৰ নিচিনাকৈ ৰাইজৰ আগত গীতবোৰ পৰিৱেশন কৰিম বুলি ভাবিছোঁ, আশা কৰিছোঁ ভাল পাব। নতুন গান কি কি? নতুন গান মই বিভিন্ন গীত গাইছিলোঁ, তাৰে বহুকেইটা গীত লৈছোঁ। আমি অসমীয়া বোলছবিৰ গীত লৈছোঁ, পুৰণি গীত লৈছোঁ, নতুন গান মই গোৱা থিয়েটাৰৰ কিছুমান জনপ্ৰিয় গীত আছিল তাত, সেইবিলাক গীত লৈছোঁ। মোৰ যোৱা বছৰৰ খুব জনপ্ৰিয় গীত এটি কাঞ্চি, সেই গীতটি থাকিব বিশেষভাৱে। বিভিন্ন ন পুৰণি বিহু থাকিব, আটাইবিলাক গীতে থাকিব প্ৰায়। কিমান দিনৰ অনুষ্ঠান আমাৰ এতিয়ালৈকে প্ৰায় 35খনমান অনুষ্ঠান ইতিমধ্যে চুক্তিবদ্ধ হৈছে, আৰু কেইবাখনো অনুষ্ঠান কথা পাতি আছে। নাজানো কিমান দূৰ আমি সক্ষম হ'ম বাকী অনুষ্ঠানবিলাক ৰাখিবলৈ, কিন্তু যত্ন কৰিম যিমান পাৰোঁ অনুষ্ঠানবিলাক কৰিবৰ কাৰণে। থেংক ইউ।